অসমৰ কি হওক সাধাৰণ জনতা হওক কোনোজন মানুহ হত্যা হৈছে আমি দেখিব পাৰিছোঁ তাত অধিকাংশ অসমীয়া মানুহ কথা কৰা হৈছে গতিকে অকল স্বাধীন অসমৰ নামত হাজাৰ হাজাৰ অসমীয়া কথা কৰি অসমীয়া জাতিক হত্যা কৰি কোন স্বাধীন অসম আনিব বিচাৰিছে পৰেশ বৰুৱা ডাঙৰীয়া আমিতো কাৰোবাৰ জানোতে অসমত আহক অসমতে অসমীয়া জাতিৰ অসমৰ স্বাৰ্থত কাম কৰক তেতিয়া আমিতো সহায় সহায় কৰিম আৰু জাতিৰ অভাৱৰ জাতিৰ স্বাৰ্থত আমি যিকোনো ধৰণৰ আন্দোলন কৰিবলৈ প্ৰস্তুত আছোঁ সেই কথা যদি পৰেশ বৰুৱা ডাঙৰীয়া ভাবিছে যে বোমা বন্দুকৰ ভয় দেখুৱাই আমাৰ যিটো লক্ষ্য আমাৰ যিটো উদ্দেশ্য তাৰ পৰা আমাক ফালৰি কটাই লৈ যাব পাৰিব বা আমি আমাৰ বাধা হৈ থাকিব তেওঁলোকে তেওঁৰ ধাৰণাটো ভুল আমিতো মুকলি প্ৰত্যাহ্বান জনাইছোঁ তেওঁ যদি সৎসাহ আছে তেওঁ মুকলিকৈ আহি প্ৰত্যাহ্বান কৰক বিদেশত থাকি তেওঁ ইয়াত অতীজৰে পৰা বসবাস কৰি থকা অসমীয়া বাঙালী তথা বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত বিভেদ আনি তেওঁ যদি তেওঁ নিজৰ স্বাৰ্থ ক্ষিপ্ৰ কৰি যদি তেওঁ তেনেকুৱা বক্তব্য দাঙি তুলিছে আমি তাক তীব্ৰ ধিক্কাৰ জনাইছোঁ আৰু তেওঁ যদি এনেকুৱা কাম কৰিব বিচাৰে তেতিয়া বাঙালী জাতিক যদি তেওঁ ধমকি দি ভাবে যে তেওঁ যদি আমাক আমাৰ লক্ষ্যৰ পৰা তেওঁ যদি আঁতৰ কৰিব বিচাৰে আমি যিকোনো ধৰণৰ প্ৰতিৰোধ কৰিবলৈ আমি প্ৰস্তুত আছোঁ তেওঁ যদি প্ৰকৃততে যদি অসম প্ৰেমী যদি হয় কিয় তেওঁ এই ক্ষেত্ৰত তেওঁ আন্দোলন কৰা নাই বা তেওঁ প্ৰতিবাদ কৰা নাই যে কিয় প্ৰকৃত ভাৰতীয়কৰণ নাম আজি NRC অন্তৰ্ভুক্ত হোৱা নাই কিন্তু NRC হোৱাৰ নামত কিছুমান বিষয় কুচক্ৰান্ত কৰি যদি লক্ষ লক্ষ প্ৰকৃত ভাৰতীয়ৰ নাম যদি NRCৰ পৰা বাহিৰত থাকিব বিচাৰে কোন সমূহ সংগঠনে প্ৰতিবাদ কৰিব নকৰে কিন্তু হিন্দু বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যন অকল বাঙালীৰ কাৰণে নহয় আন আন যিমান জাতি জনগোষ্ঠীৰ নাম অন্তৰ্ভুক্ত হোৱা নাই সকলোৰ কাৰণে আন্দোলন কৰি গৈ আছে আৰু হোৱাৰ দিনতো আন্দোলন কৰি যাব।